আপোনাৰ কম্পিউটাৰটো বাৰু স্লো হৈছে নেকি? যদি স্লো হৈছে তেনেহলে মই আজি আপোনাক এনেকুৱা 10টা সেটিংছৰ বিষয়ে দেখাম যিকিটা সেটিংছ কৰিলে আপোনাৰ কম্পিউটাৰটো আগতকৈ 10 গুণ বেছি ফাষ্ট চলিব। তেনেহলে দেৰি নকৰি আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। ডিজেবল কৰক আনৱান্টেড ষ্টাৰ্টআপ প্ৰগ্ৰাম ফাইলবিলাক। কাৰণ এই প্ৰগ্ৰামবোৰ আপুনি যেতিয়া কম্পিউটাৰ ষ্টাৰ্ট কৰে তেতিয়াই আপোনাৰ কম্পিউটাৰৰ বেকগ্ৰাউণ্ডত এই প্ৰগ্ৰামবোৰ চলিবলৈ আৰম্ভ কৰে, যাৰ বিনিময়ত আপোনাৰ কম্পিউটাৰটো স্লো হয়। আৰু এই আনৱান্টেড প্ৰগ্ৰামবোৰ আপুনি ডিজেবল কৰিবলৈ হ'লে টাস্কবাৰত ৰাইট ক্লিক কৰক আৰু ইয়াৰ পৰা আপুনি টাস্ক মেনেজাৰ অপেন কৰক আৰু এই মেনুখনৰ পৰা আপুনি ষ্টাৰ্টআপত ক্লিক কৰক। ইয়াতে দেখিছে আপুনি ষ্টাৰ্টআপত ক্লিক কৰাৰ লগে লগে আপোনাৰ যিমানবোৰ ষ্টাৰ্টআপ প্ৰগ্ৰাম ফাইল আছে গোটেইবোৰ আপোনাৰ ইয়াতে শ্ব' কৰিব। আৰু যিখিনি এপ্লিকেশ্যন আপুনি কম্পিউটাৰ ষ্টাৰ্ট হোৱাৰ লগে লগে বেকগ্ৰাউণ্ডত চলাটো নিবিচাৰে সেই প্ৰগ্ৰামখিনিখন আপুনি ইয়াৰ পৰা ডিজেবল কৰি দিয়ক। ডিলিট কৰক আননেচেচাৰী টেম্পৰাৰী ফাইলবিলাক। আৰু এই টেম্পৰাৰী ফাইলবোৰ ডিলিট কৰিবলৈ ৰাইট ক্লিক কৰক ষ্টাৰ্ট মেনুত আৰু ইয়াৰ পৰা ৰান অপশ্যনত ক্লিক কৰক আৰু এই পপ আপ বক্সটোত লিখক %TEMP% দি OK ক্লিক কৰক আৰু এই গোটেই আননেচেচাৰী ফাইলবোৰ সিলেক্ট কৰক আৰু ৰাইট ক্লিক কৰি ইয়াৰ পৰা ডিলিট কৰক। ক্লিন আপ মেমৰি ক্লিন আপ কৰিবলৈ আপুনি ডবল ক্লিক কৰক দিছ পিচিত। চি ড্ৰাইভত ৰাইট ক্লিক কৰক আৰু ইয়াৰ পৰা প্ৰপাৰ্টিজ ক্লিক কৰক আৰু এই জেনেৰেল টেবৰ ভিতৰত থকা দিছ ক্লিন আপ অপশ্যনত ক্লিক কৰক আৰু ইয়াৰ পৰা আপুনি ক্লিন আপ ছিষ্টেম ফাইল ইয়াত ক্লিক কৰক। অ'কেত ক্লিক কৰক আৰু ইয়াতে ডিলিট ফাইলত ক্লিক কৰক। চিন্তা নকৰিব, ইয়াতে ডিলিট ফাইলত ক্লিক কৰিলে আপোনাৰ কম্পিউটাৰৰ কোনো ডাটাই ডিলিট হৈ নাযায়, মাত্ৰ ইয়াৰ পৰা ডিলিট হৈ যাব আপোনাৰ টেম্পৰাৰী ফাইলবিলাকহে। ডিফ্ৰেগমেণ্ট এণ্ড অপটিমাইজ ডিভাইচ। চাৰ্চ বক্সত গৈ চাৰ্চ কৰক ডিফ্ৰেগমেণ্ট এণ্ড অপটিমাইজ ডিভাইচ আৰু ইয়াৰ পৰা চি ড্ৰাইভত ক্লিক কৰক আৰু অপটিমাইজত ক্লিক কৰক আৰু যেতিয়া এই প্ৰচেছটো আপোনাৰ কমপ্লিট হ'ব তেতিয়া ইয়াৰ পৰা ক্ল'জ কৰি দিয়ক। পাৱাৰ অপশ্যন। ষ্টাৰ্ট মেনু চাৰ্চ বক্সলৈ গৈ আপুনি টাইপ কৰক কণ্ট্ৰল পেনেল আৰু ইয়াৰ পৰা কণ্ট্ৰল পেনেল অপেন কৰক। পাৱাৰ অপশ্যনত ডবল ক্লিক কৰক আৰু ইয়াতে গৈ আল্টিমেট পাৰফৰ্মেঞ্চত ক্লিক কৰক আৰু এই উইণ্ডোজটো ক্ল'জ কৰি দিয়ক। ৰিডিউচ ৰান টাইম ছাৰ্ভিচ। ৰাইট ক্লিক কৰক ষ্টাৰ্ট মেনুত আৰু ইয়াৰ পৰা ৰান অপশ্যনত ক্লিক কৰক আৰু এই পপ আপ বক্সটোত MS config টাইপ কৰি এণ্টাৰ প্ৰেছ কৰক আৰু এই মেনুখনৰ পৰা ছাৰ্ভিচ টেবত ক্লিক কৰক। হাইড অল মাইক্ৰ'ছফ্ট ছাৰ্ভিচেছ ইয়াতে টিক মাৰ্ক কৰি অ'কেত ক্লিক কৰক। ৰেজিষ্ট্ৰি টুইক্স। ৰাইট ক্লিক কৰক ষ্টাৰ্ট মেনুত আৰু ইয়াৰ পৰা ৰান অপশ্যনত ক্লিক কৰক আৰু এই পপ আপ বক্সটোত টাইপ কৰক ৰিগেট ইট আৰু ইয়াতে এণ্টাৰ প্ৰেছ কৰক আৰু এই মেনুখনৰ পৰা এইচ কি কাৰেণ্ট ইউজাৰত ডবল ক্লিক কৰক আৰু ইয়াৰ পৰা কণ্ট্ৰল পেনেলত ডবল ক্লিক কৰক আৰু ইয়াৰ পৰা মাউছ ফল্ডাৰত ডবল ক্লিক কৰক আৰু ইয়াৰে মাউছ অভাৰ টাইম ইয়াতে আপুনি ডবল ক্লিক কৰক আৰু ভেলু ডাটাত আপুনি টাইপ কৰক 10 আৰু ইয়াৰ পৰা অ'কেত ক্লিক কৰক। নেক্সট আপুনি আকৌ ডেস্কটপত ডবল ক্লিক কৰক আৰু স্ক্ৰল ডাউন কৰক ইয়াতে আৰু ইয়াৰ পৰা মেনু শ্ব' দিলে ইয়াতে ডবল ক্লিক কৰক। ভেলু ডাটাত আপুনি 10 টাইপ কৰি অ'কেত ক্লিক কৰক। ছেটআপ ভাৰ্চুৱেল মেমৰি। ভাৰ্চুৱেল মেমৰিয়ে আপোনাৰ কম্পিউটাৰৰ হাৰ্ড ডিস্কৰ কিছু স্পেচ ৰেমক এল'কেট কৰে, যাৰ সহায়ত আপোনাৰ কম্পিউটাৰটো স্মুথলি চলিবলৈ সুবিধা হয়। আহক আজি আপোনাক দেখাই দিম ভাৰ্চুৱেল মেমৰিনো কেনেকৈ ছেটআপ কৰে। ভাৰ্চুৱেল মেমৰি ছেটআপ কৰাৰ আগত আপুনি জানিব লাগিব আপোনাৰ কম্পিউটাৰৰ ৰেম কিমান আছে আৰু আপোনাৰ কম্পিউটাৰত কিমান GB ৰেম ইনষ্টল আছে তাক চাবলৈ হ'লে আপুনি দিছ পিচিত গৈ ৰাইট ক্লিক কৰক আৰু প্ৰপাৰ্টিজত ক্লিক কৰক। ইয়াতে আপুনি দেখিছে আপোনাৰ ৰেম কিমান আছে ইয়াতে শ্ব' কৰিব। ভাৰ্চুৱেল মেমৰি ক্ৰিয়েট কৰিবলৈ আপুনি ৰাইট ক্লিক কৰক ষ্টাৰ্ট মেনুত আৰু ইয়াৰ পৰা
ছিষ্টেমত ক্লিক কৰক স্ক্ৰল ডাউন কৰি ইয়াৰ পৰা এডভান্স ছিষ্টেম ছেটিংছত ক্লিক কৰক আৰু এই মেনুখনৰ পৰা ছেটিংছত ক্লিক কৰক আৰু ইয়াৰ পৰা এডভান্সত ক্লিক কৰক আৰু ইয়াত যে দেখিছে এই ভাৰ্চুৱেল মেমৰি ইয়াৰ তলতে এটা চেঞ্জ অপশ্যন দিছে ইয়াতে আপুনি ক্লিক কৰক আৰু ইয়াতে টিক মাৰ্ক আছে অটোমেটিক্যালি মেনেজ এই অপশ্যনটো আপুনি আনটিক কৰক আৰু চি ড্ৰাইভটো সিলেক্ট হৈ থাকিবলৈ দিয়ক আৰু ইয়াতে আপুনি কাষ্টম সাইজত ক্লিক কৰক ভাৰ্চুৱেল মেমৰি ক্ৰিয়েট কৰা কিছু ফৰ্মুলা আছে সেই ফৰ্মুলা অনুসাৰেহে আপুনি ভাৰ্চুৱেল মেমৰিটো ক্ৰিয়েট কৰিব পাৰে কাৰণ ইয়াতে ইনিশিয়েল সাইজ আৰু ম্যাক্সিমাম সাইজ ইয়াতে আপুনি এমবিত পুট কৰিব লাগিব গতিকে মই কনভাৰ্ট কৰিছো জিবি টু এমবি লৈকে মোৰ যেহেতু RAM ইয়াতে 16 জিবি লাগি আছে গতিকে মই ইয়াতে ক্যালকুলেট কৰিছো 1 জিবি ইকুৱেল টু 1020 MB ইনটু 16 জিবি ইকুৱেল হৈছে 16320 আৰু এই 16320ক যেতিয়া মই 1.5 দি পূৰণ কৰিম তেতিয়া মই ইয়াতে ৰিজাল্ট পাম 24480 আৰু এটো হৈছে মোৰ ইনিশিয়েল মেমৰি সাইজ ইয়াতে ইনিশিয়েল মেমৰি সাইজত মই এটো পুট কৰিম 24480 ঠিক তেনেকৈ ম্যাক্সিমাম মেমৰি সাইজ উলিয়াবলৈ মই ইয়াতে ক্যালকুলেট কৰিছো 1020 ইনটু 16 জিবি তো ইয়াতে মোৰ আহি আছে 16320 তাৰ লগত মই পূৰণ কৰিম 3 মই ইয়াতে ৰিজাল্ট আহিছে 48960 মানে মোৰ ম্যাক্সিমাম মেমৰি সাইজ মই ইয়াতে পুট কৰিম 48960 আৰু ইয়াতে ওকেত ক্লিক কৰি ভাৰ্চুৱেল মেমৰিটো ক্ৰিয়েট কৰক ভিজুৱেল ইফেক্ট আৰু এই ভিজুৱেল ইফেক্ট আপুনি সেটআপ কৰিবলৈ ৰাইট ক্লিক কৰক ষ্টাৰ্ট মেনু আৰু ইয়াৰ পৰা সিস্টেমত ক্লিক কৰক আৰু ইয়াৰ পৰা এডভান্স সেটিংছত ক্লিক কৰক আৰু ইয়াৰ পৰা সেটিংছত ক্লিক কৰক এডজাস্ট বেস্ট পাৰফৰমেন্স ইয়াতে ক্লিক কৰক আৰু ইয়াৰ পৰা আপুনি এইকেইটা অপচনত টিক মাৰ্ক কৰি ওকেত ক্লিক কৰক নাম্বাৰ অফ প্ৰচেছৰ আপুনি আপোনাৰ কম্পিউটাৰৰ প্ৰচেছৰ নাম্বাৰটো চেঞ্জ কৰিব লগা হলে উইন্ডোজ বটমত ৰাইট ক্লিক কৰক আৰু ইয়াৰ পৰা ৰান অপচনত ক্লিক কৰক আৰু এই পপআপ বক্সটোত টাইপ কৰক ms configure আৰু এই মেনুখনৰ পৰা এই বুট টেবত ক্লিক কৰক আৰু ইয়াৰ পৰা এডভান্স অপচনত ক্লিক কৰক আৰু ইয়াৰে নাম্বাৰ অফ প্ৰচেছৰত টিক মাৰ্ক কৰি প্ৰচেছৰ নাম্বাৰটো হাই লেভেলত কৰাই দিয়ক মোৰ যেহেতু ইয়াতে প্ৰচেছৰ নাম্বাৰ হাই লেভেল 12 আছে গতিকে মই ইয়াতে 12 ৰাখিছো ওকেত ক্লিক কৰক এপ্লাইত ক্লিক কৰক ওকেত ক্লিক কৰক আৰু এতিয়া আপুনি কম্পিউটাৰটো একবাৰ ৰিস্টাৰ্ট কৰি দিয়ক দেখিব আপোনাৰ কম্পিউটাৰটো আগতকৈ 10 গুণ বেছি ফাষ্ট কাম কৰিব লৈছে আজি ভিডিঅটো ইমানতে সামৰিছো এনেকুৱা ধৰণৰ টিপছ এণ্ড ট্ৰিক পাই থাকিবলৈ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখক ধন্যবাদ